যোৱা স্বাস্থ্যকৰ্মীৰ আগত গাঁৱৰ এজন যুৱকে আজব চৰ্ত দিলে। যুৱকজনৰ চৰ্ত মতে প্ৰথমে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে ভেকচিন লোৱাটো প্ৰমাণ দিয়ক, তাৰপিছতহে যুৱকজনৰ লগত আন সকলোৱে ভেকচিন ল'ব। অৱশেষত স্বাস্থ্যকৰ্মীসকলৰ বুজনিত মান্তি হ'ল যুৱকজন আৰু যুৱকজনৰ লগতে তেওঁৰ লগৰীয়াসকলেও ভেকচিন ল'লে। মধ্যপ্ৰদেশৰ বৈতুলত টীকাকৰণৰ বাবে যোৱা এটা দল এক অদ্ভুত পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল। টীকাকৰণৰ বাবে যোৱা দলটোৰ সন্মুখত গাঁৱৰ এজন যুৱকে নিজৰ লগতে তেওঁৰ একাংশ বন্ধুক টীকাকৰণ লোৱাৰ ক্ষেত্ৰত এক অদ্ভুত চৰ্ত দাঙি ধৰিলে। দৰাচলতে যুৱকজন এই ক্ষেত্ৰত নাচুৰবান্দা হ'ল যে প্ৰথমে তেওঁক মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহানে টীকাকৰণ লৈছে নে নাই তাৰ প্ৰমাণ দেখুৱাব লাগিব আৰু তেতিয়াহে তেওঁ ল'ব টীকা। অৱশ্যে ভলেণ্টিয়াৰ্ছৰ দলটো হাৰ মনা বিধৰ নাছিল। দলটোৱে যুৱকজনৰ চৰ্ত অনুসৰিয়েই মুখ্যমন্ত্ৰীয়ে টীকাকৰণ লোৱাৰ সকলো প্ৰমাণ পত্ৰ দেখুৱাই দিয়ে আৰু তাৰ পাছতে যুৱকজনৰ লগতে অন্যান্য বন্ধুসকলেও টীকাকৰণৰ বাবে সন্মত হয়। देखिए मुख्यमंत्री जी ने भी वैक्सीन लगाई है और अब आपको भी वैक्सीन लगानी पड़ेगी, क्योंकि शर्त उसकी यही थी कि मुख्यमंत्री जी ने यदि वैक्सीन लगा ली है तो वह भी लगाएगा। हैरत की बात यह थी कि उस युवक की वजह से गांव के करीब 10 लोगों ने और वैक्सीन नहीं लगाई थी, तो वो लोग भी उसने हम लोगों से फिर प्रॉमिस किया कि आज वो अपने 10 साथियों के साथ वैक्सीन लगाएगा। স্বাস্থ্যকৰ্মী দলটোৱে যুৱকসকলক বুজালে ঠিকেই, কিন্তু গ্ৰাম্যাঞ্চলতো সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়। মধ্যপ্ৰদেশৰ গ্ৰাম্যাঞ্চলসমূহত এতিয়াও এনে হাজাৰ হাজাৰ লোক আছে যিয়ে টীকাকৰণৰ পৰা হাত সাৰিবলৈ বিভিন্ন অজুহাত প্ৰদৰ্শন কৰি আহিছে। এই ক্ষেত্ৰত ভলেণ্টিয়াৰ্ছসকলে সম্পূৰ্ণ প্ৰচেষ্টা অব্যাহত ৰাখিছে যে টীকা প্ৰদান কৰিব পৰা যায়। গ্ৰামীণ ক্ষেত্ৰ মে হম জহাঁ জা ৰহে হে ৱাহাঁ পৰ কেই লোক কেই তৰিকে কে বাহানে বনা ৰহে হে वैक्सीन लगाने के लिए। कोई कह रहा है कि हमारे पास समय नहीं है, कोई राशन कार्ड का बहाना दे रहा है, कोई कुछ कह रहा है, और कई लोग ऐसे हैं जो कोई वजह नहीं होते हुए भी कह रहे हैं कि हमको वैक्सीन नहीं लगानी है। तो हमारा ये प्रयास है कि हम सबको जागरूक करें और वैक्सीन लगाने के लिए। আপোনাক কওঁ যে বৈতুলত প্ৰশাসনে টীকাকৰণক এক মাত্ৰা প্ৰদান কৰিবলৈ কিছু সমাজসেৱী সংগঠনৰো সহায় লয়, যিয়ে গ্ৰামাঞ্চলসমূহলৈ গৈ মানুহৰ মনৰ বুজ লৈ আহিছে। আশা কৰা হৈছে এই প্ৰচেষ্টাই সফলতাৰ ৰং আনিব আৰু বৈতুল জিলাত কৰোণাৰ বিৰুদ্ধে এই যুঁজখনত টীকাই সুৰক্ষা কবচ হিচাপে পৰিগণিত হ'ব। বৈতুলৰ পৰা ৰিপু কুমাৰ নাইডু, নিউজ 18, মধ্যপ্ৰদেশ, ছত্তীশগড়। Zero, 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 Z